ৰাতিপুৱা চাহ খাবলৈ বাৰান্দালৈ বুলি আহিলোঁ। আজি ৰাতিপুৱাৰে পৰা বৰষুণ দি আছে। এইকেইদিন যিমানহে গৰম পৰিছিল, বৰষুণ দিয়াৰ পৰা ভালো হৈছে বাৰু। তাৰ পাছতে দিনটোৰ কাৰণে এয়া ডিটক্স ড্ৰিংক বনাই লৈছোঁ। আজি ভাবিলোঁ পঢ়া টেবুলখন অলপ চাফা কৰোঁ বুলি। বস্তুবোৰ অৰ্গেনাইজ হৈ থাকিলে ভাল লাগে আৰু পঢ়াটো মন বহে। বহুদিন হ'ল ইউকুলেলিখন বজোৱাই হোৱা নাছিল। আজি আকৌ কিবা এটা গুণগুণাব মন গ'ল। বৰ এটা নাজানো বাৰু, শিকিহে আছোঁ।